মাই ইউটিউব চ্যানেল পিগেনা লাইফ এন্ড ব্লগস আজি আপোনাক দেখা গছে তার নতুন চুলি কাট তার নাম আছে রিং পটিং কাট কাটটো আপোনা এনেকুৱাকে হ'ব এইটো আপোনা কাট এটো হল রিং পটিং কাট বলক বাকিখিনি বুঝাই এটো রিং পটিং কাট এটো আপোনা সাইডটো খুৱাই দিব এটো সম্পূৰ্ণ আৰু এফালে বেক সাইডটো খুৱাই দিব আৰু এফালে কি আপুনি এটো খুৱাই দিব পাৰে এটো আৰু ওপৰলৈ মাৰিবলৈ গ'লে আপুনি মাৰি দিব পাৰে এইটো হৈছে আপোনাৰ ৰিং পটিং কাট এইটো আমাৰ পি কে চেলুনতে চলে অলৰেডি তো গাইজ কাটটো আপোনালোকে ভালমতে এবাৰ চাই লওক এইটো চাওক আপুনি কাটটো এইটো ৰিং পটিং কাট দেখিছেনে এইটো এইটো অনলি ফৰ পি কে দোকানতে চলে কাটটো কেনেকুৱা আছে গাইজ আপোনালোকে জনাব এইটো হৈছে কোনে কাটিছিল এইটো কাট চাই লওক ৰিং পটিং কাট এইটো দেখিছেনে কাটটো আপুনি চাওক আৰু এনেকুৱা ভিডিঅ' চাই থাকিবৰ কাৰণে চুলি হেয়াৰ কাটিংবিলাক চাই থাকিবৰ কাৰণে পি কে চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক শ্বেয়াৰ কৰক কমেণ্ট কৰক আৰু বেল আইকনটো বজাই দিব যাতে পি কে নটিফিকেশ্যন পটককৈ পায় আৰু তো গাইজ বাই বাই।